ঐতিহাসিক আহোম শাসনকালৰ বৰ্ণিল অধ্যায় ধৰি ৰখা চৰাইদেউ মৈদাম ক্ষেত্ৰত আজি নিৰ্বাচনৰ গৰম বতাহৰ মাজতেই হোলীৰ দিনা উপস্থিত হ'ল যোৰহাট সাংসদীয় সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰক্ষেপিত প্ৰাৰ্থী তপন কুমাৰ গগৈ পূৰ্বপুৰুষ তথা পুলিন কোঠাওসকলক ওচৰত আশীৰ্বাদ বিচাৰি পৰম্পৰাগত পূজাৰে আজি দিনটোৰ কাম কাজ তেওঁ বা প্ৰচাৰ কাৰ্যসূচী তেওঁ ইয়াৰ পৰাই আৰম্ভ কৰিছে ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰৰ পৰা ধৰ্মীয় যি আহোম ধৰ্মীয় ৰীতি নীতিৰে পূজা কৰি তাৰপাছত দিনজোৰা কাৰ্যসূচীৰে যোৰহাট সংসদীয় সমষ্টিৰ ভিন্ন প্ৰান্তত গৈ নিৰ্বাচনী প্ৰচাৰ চলাব তপন কুমাৰ গগৈ ডাঙৰীয়াই ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰক্ষেপ কৰা প্ৰাৰ্থীগৰাকীৰ মনৰ কথা এবাৰ জানি লওঁ আহক এই স্থানৰ পৰা তেখেতে আজি পবিত্ৰ শলীৰ দিনা আজি তেখেতৰ নিৰ্বাচনী প্ৰচাৰ কাৰ্য আগবঢ়াইছে আজি আমি আমাৰ অসম চৰকাৰ সন্মানীয় মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ ডাঙৰীয়া জিলাৰ সভাপতি লক্ষীনাথ তাছা ডাঙৰীয়া আৰু আমাৰ সতীৰ্থসকলক লগত লৈ আমি আমাৰ পুলিন পোঠাসকলৰ পৰা আশীৰ্বাদ ল'বৰ কাৰণে আমাৰ মৈদাম ক্ষেত্ৰলৈ আহিলোঁ আৰু ইয়াতে চাকি এগছি জ্বলাই পুলিন পোঠাসকলৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ ক'ৰবাত যদি দুগদাৰি লাগি আছে সেইবিলাকো যাতে আমাক মৰিখন কৰে আৰু আমি নাতিপুথি হিচাপে সমাজৰ কাম কৰিবৰ কাৰণে ওলাই গৈছোঁ এইখিনি ক্ষেত্ৰত যাতে সদায় আশীৰ্বাদ প্ৰদান কৰে তাৰ এটা প্ৰাৰ্থনা জনালোঁ যিহেতু নিৰ্বাচনৰ প্ৰচাৰ চলি আছে আপোনাৰ সঁহাৰি কেনেকুৱা ধৰণৰ পাইছে ৰাইজৰ সঁহাৰি খুব ভাল বিপুল সঁহাৰি আপোনালোকে দেখিয়ে আছে যে এতিয়া আমি য'লৈকে গৈছোঁ তাতেই ভাৰতীয় জনতা পাৰ্টিৰ নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কৰ্মৰাজি আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়াৰ যি কৰ্মৰাজি তাৰ প্ৰতি আকৃষ্ট হৈ আজি শ শ কংগ্ৰেছ দলৰ কৰ্মী বা বিভিন্ন দলৰ আজি ভাৰতীয় জনতা পার্টি যোগদান কৰি আছে আৰু এইটো চলি থাকিব যোৱাকালিও মাজুলীত যোগ আমি গৈছিলোঁ তাতো সভা অনুষ্ঠিত হৈছে তাৰ আগদিনা আপোনালোকে দেখিছে আমি আমগুৰিত অংকিতা দত্তৰ নেতৃত্বত প্রায় এক ওপৰ কংগ্ৰেছ কৰ্মীয়ে যোগদান কৰিছে ঠিক তেনেধৰণে আমাৰ আবার সুরজ দিহিঙ্গার নেতৃত্বতো যোগদান কৰিছে এনে এই যোগদান পর্ চলি থাকিব সদায় বিজেপির দিন উন্নয়নৰ দিন পৰিৱৰ্তনৰ দিন এতিয়া নৰেন্দ্ৰ মোদীক পুনৰ প্ৰধানমন্ত্ৰী পাতিবলৈ ৰাইজ সংকল্পবদ্ধ আমিও সমষ্টিত আমি বুথ ৱাইজ গ্ৰাছৰুটত মিটিং কৰিছোঁ ৰাইজ সকলো ওলাই আহিছে স্বচ্ছভাৱে আমি ভাবিব নোৱাৰোঁ এটা বুথতে আমাৰ পাঁচশ ওপৰৰ মিটিং আমি কৰিছোঁ গতিকে সকলো শ্ৰেণীৰ ৰাইজ ওলাইছে আৰু প্ৰতিখনতে যোগদান কৰিছে আমাৰ সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়াক এইবাৰ বিপুল সূতা জয়ঘৰ হ'ব আমি নিশ্চিতভাৱে আমি যোৰহাট লোকসভা আমাৰ চৰাইদেউ জিলাৰ পৰা আমি সৰ্বাধিক ভোট দিম আমাৰ ধৰ্মেশ্বৰ কোঁৱৰ আমাৰ সন্মানীয় বিধায়ক আমাৰ দলৰ কাৰ্যকৰ্তাসকল সভাপতি আছে প্ৰতি ঠাইতে আমাৰ প্ৰতিদিনেই যোগদান চলি আছে আৰু বহুখিনি নেতা কংগ্ৰেছত আগতে কংগ্ৰেছ ধৰি থকা মানুহো এইবাৰ বিজেপিত আহিছে গতিকে কংগ্ৰেছ মহভংংগ হৈছে গাঁৱত আৰু ৰাইজে একেবাৰে আস্থাত নোলোৱা হ'ল কংগ্ৰেছ দল গতিকে আমি বহুত চিন্তা কৰা নাই কিন্তু আমি বিপুল ভোটত কেনেকৈ জয় কৰিব পাৰোঁ সেইটোহে আমাৰ এতিয়া মনত আমি সেইকাৰণেহে আমি কেম্পিয়ন কৰিছোঁ বা আমি প্ৰাৰ্থীক পৰিচয় কৰা দিয়াটো আমাৰ দায়িত্ব গাঁৱে ভূঞে সেই কামত আমি এতিয়াতো ব্যস্ত আছোঁ দাদা <laughs> যাওক <laughs>